মানে জাস্ট মই মানে কব নোৱাৰো কাৰণ কি মই টপনৰ পৰা উঠি আহিছো জাস্ট মিছাসে মোক কৈছে যে গাড়ী এখন এক্সিডেণ্ট হৈছে বুলি কৈছে আহি মই দেখা পাওঁ যে গাড়ীখন বাগৰি আছে বা তিনিটা মান দবা বাগৰিছে আৰু মানে আৰু কি আছিলে উজনি মোৱা নে নামনি মোৱা আছিলে মালবাহী গাড়ী তাহলে মালবাহী নাই ভিতৰত কি আছে চালে গম পাব আমি কব নোৱাৰো সঠিককে দেখিছে মালবাহী গাড়ী আৰু মানে জাষ্ট মই মানে কব নোৱাৰো কাৰণ কি মই টোপনিৰ পৰা উঠি আহিছো জাষ্ট মিছাসে মোক কৈছে যে গাড়ী এখন এক্সিডেণ্ট হৈছে বুলি ক'লে আমি দেখা পাওঁ যে গাড়ীখন বাগৰি আছে বা তিনিটামান দবা বাগৰি আছে মানে কি আছিলে উজনি মোৱা নে নামনি আছিলে মালবাহী গাড়ী তাহলে মালবাহী নাই কিবা খালে গম পাব আমি কব নোৱাৰো যে মালবাহী গাড়ী আৰু ফোন করার কারণে সারা দিন।